আমি তেতিয়া ক্লাস নাইনত নে টেনত মই পাহৰিছোঁ, নাইন বা টেনত কোনোবা এটা বছৰত কোনোবা এটা ক্লাছত কোনোবা এটা শ্ৰেণীত আছিলোঁ আমি, আৰু আমাৰ আমি সেবা বৰ্ডৰ আছিলোঁ, আৰু আমাৰ টেক্সট বুকখনত এটা ষ্টৰী আছিলে আৰু ষ্টৰীটোৰ নাম আছিলে দি মোহন মেনিটাৰ। মেনিটাৰ এটা টাইগাৰৰ লগত এটা এটা মানুহ খোৱা বাঘৰ কাহিনীৰ ওপৰত ডিপেণ্ড কৰি সেই ষ্টৰীটো লিখা হৈছিলে, আৰু ষ্টৰীটো লিখিছিলে এজন বিশ্ববিশ্ৰুত এজন বিশ্ববিশ্ৰুত এজন বিখ্যাত এজন ফেমাছ অকল অকল আচলতে গোটেই বিশ্বৰ বুলি, তেখেত ব্ৰিটিছ আছিলে যদিও ভাৰততে জন্মগ্ৰহণ কৰিছিলে, তেখেত ব্ৰিটিছ আছিলে, আৰু তেখেতক আচলতে সকলোতকৈ ডাঙৰ চিকাৰী বুলি কোৱা হয়, মডাৰ্ণ এজৰ সবতকৈ ডাঙৰ চিকাৰী বুলি কোৱা হয়। পিছত তেখেতে চিকাৰৰ বৃত্তিটো এৰি দিয়ে, তাৰপিছত তেখেতে বাঘসমূহ কিদৰে সংৰক্ষণ কৰিব লাগে সেই বিষয়ে তেখেতে মানুহক অৱগত কৰে বা সেই বিষয়ে মানুহক নলেজ দিবলৈ জ্ঞান দিবলৈ সেই বিষয়ে মানুহক এৱেৰ কৰিবলৈ চেষ্টা কৰিছিলে। আৰু সেই দ্য মোহন মেন ইটাৰত মেইন কথাটো এনেকুৱা আছিলে যে বাঘ এটাই মানুহ কিহৰ কাৰণে খায়, প্ৰথমতে চিকাৰৰ কাহিনীটো কৈ লৈছিলে, তাৰপিছত এটা বাঘে মানুহ কিহৰ কাৰণে খায়, বাঘৰ চৰিত্ৰ সম্পৰ্কে, জন্তুৰ চৰিত্ৰ সম্পৰ্কে, জন্তুৰ কেৰেক্টাৰ্ছবিলাকৰ সম্পৰ্কে সেই বিষয়ে জনাইছিলে। বাঘ এটাই কিহৰ কাৰণে মানুহ কিহৰ কাৰণে খায়, এনেই এটা ইমান এটা নিৰীহ প্ৰাণী বুলিয়ে আমি যদি কওঁ, জন্তু জীৱ জন্তুটো মাত বোল কৰিব নোৱাৰে, ইমান এটা জংঘলত থাকে, আচলতে ভুলটো কাৰ, ভুলটো জন্তুবিলাকৰ নে আমাৰ মানুহবিলাকৰ, সেই তাৰ ওপৰতে গোটেই কথাখিনি সেই চেপ্টাৰটোত দিয়াছিলে। এটা বিৰাট ধুনীয়া কাহিনী আছিলে। আজি আমি কথা পাতিম সেই কাহিনীটোৰে স্ৰষ্টা, সেই কাহিনীটোৰে সেই ষ্টৰীটোৰে কি বুলি কয় ৰাইটাৰ, আচলতে তেখেতৰ এখন কিতাপৰ পৰা সেই ষ্টৰীটো অনা হৈছিলে, আমাৰ চিলেবাছত ইনক্লুড কৰা হৈছিলে, তোমালোকে হয়তো সেই ষ্টৰীটো পোৱা নাই। আৰু তোমালোকে দি মোহন মেন ইটাৰ বুলি তোমালোকে যদি গুগলো চাৰ্চ কৰা, গুগলত তোমালোকে ষ্টৰীটো পাই যাবা, ঠিক আছে, গুগলত ষ্টৰীটো পাই যাবা, পঢ়িবা। আজি আমি মেইনলি কথা পাতিম সেই মহান চিকাৰীজন, সেই মহান নেচাৰেলিষ্টজন, চিকাৰী কেনেকৈ ধৰণে নেচাৰেলিষ্ট হ'ব পাৰে, তোমালোকে এতিয়া ভাবিবা সেই জন্তু মাৰিছে, তেখেতে জন্তু মাৰিছে, জন্তু মাৰি পেলাই নেচাৰেলিষ্ট কেনেকৈ হ'ব পাৰে, কিন্তু হ'ব পাৰে। চিকাৰ সম্পৰ্কে তেখেতৰ যিখিনি নলেজ আছিলে, চিকাৰ কৰিছিলে, বহুত মানুহক তেখেতে ৰক্ষা কৰিছিলে, প্ৰায় তেখেতে কোৱা হয় 1938 চনৰ পৰা 1938 চনমানলৈকে তেখেতে প্ৰায় বাৰশটা মেন ইটাৰ অৰ্থাৎ যি নৰখাদক বাঘ আমাৰ মানুহ আৰু বৰ্তমানটো এতিয়া সময়ত কি হৈছে, আমাৰ মানুহ আৰু জন্তুৰ যিটো সংঘৰ্ষ, মানুহ আৰু জন্তুৰ সংঘৰ্ষটো, হাতী মানুহৰ সংঘাতৰ বিষয়ে তোমালোকে শুনিবলৈ পোৱা, বাঘ আৰু মানুহৰ সংঘাতৰ বিষয়ে তোমালোকে শুনিব পৰা, বাঘ ওলাই ক'ৰবাত গুৱাহাটীৰ ক'ৰবাত জেগাত বাঘ ওলায়, কোনোবা জেগাত বাঘ ওলায়, আচলতে জন্তুবোৰৰ তাত ভুল নাই, ভুল আমাৰ মানুহবিলাকৰ, কাৰণ আমি জংঘলবোৰ কাটি লৈ গৈ আছোঁ আৰু তেওঁলোকৰ জন্তুবিলাকৰ খাবলৈ নোপোৱা হৈছে, জন্তুবিলাকে থাকিবলৈ নোপোৱা হৈছে, গতিকে যিখিনি মানুহ বাস কৰা ঠাইত তেওঁলোক জন্তুবিলাক সোমাই আহিছে। আজি আমি কথা পাতিম জিম কৰবেট নাম শুনিছানে তোমালোকে? জিম কৰবেট যদি শুনা নাই, বহুত ডাঙৰ মিছ কৰি আছা, প্লিজ তেখেতৰ বিষয়ে আজি তোমালোকে অলপ কথা তোমালোকে শুনি লোৱা। জিম কৰবেটৰ বিষয়ে আলোচনা কৰিম। আমাৰ ডে'টো কি হয়, আজি 25 তাৰিখ আৰু 25 তাৰিখৰ দিনাখনে অৰ্থাৎ 25th of July 1875 ফেমাছ ব্ৰিটিছ হাণ্টাৰ ট্ৰেকাৰ আছিলে, নেচাৰেলিষ্ট আছিলে, এণ্ড অথৰ, তেখেতে যিখিনি গ্ৰন্থ লিখি থৈ গৈছে নিজৰ অভিজ্ঞতাৰ ওপৰত ডিপেণ্ড কৰি, জিম কৰবেট এডৱাৰ্ড জেমছ কৰবেট, জিম কৰবেটৰ আজি জন্ম হৈছিল। ক'ত জন্ম হৈছিল? উত্তৰাখণ্ডৰ। ক'ত জন্ম হৈছিল? ব্ৰিটেইনত জন্ম হোৱা নাছিলে। ক'ত জন্ম হৈছিল? উত্তৰাখণ্ডৰ নাইনিতালত তেখেতে জন্মগ্ৰহণ কৰিছিল। পিছত অৱশ্যে 1947 যেতিয়া ভাৰত স্বাধীন হয়, তেখেতে কেনিয়ালৈ গুচি যায়, আৰু তেখেতে কেনিয়াত থকাৰ অৱস্থাতো তেখেতে সেই জংঘলতে আছিলেগৈ গৈ পেলাই, আৰু এটা বিৰাট জুপুৰি, এটা চাংঘৰ টাইপৰ বস্তু, এটা চাংঘৰ টাইপৰ ঘৰ এটাত তেখেতে বাস কৰিছিলে, জ্বলে তেখেতে বাস কৰা চাংঘৰটোলৈ কুইন এলিজাবেথো গৈছিলে, বহুত ডাঙৰ ডাঙৰ চেলিব্ৰিটিয়ে তেখেতক লগ কৰিবলৈ যায়। তেখেতৰ যিখিনি চিকাৰৰ কাহিনী, সেইখিনি পঢ়িলে তোমালোকে আচৰিত হৈ যাবা। আমি তেখেতৰ বিষয়ে কিছু কথা জানো। জিম কৰবেট, মই অলৰেডি ক'লোঁ যে তেখেতৰ জন্ম
নাইনিতালত হৈছিলে, উত্তৰাখণ্ডৰ নাইনিতাল ডিষ্ট্ৰিক্টত তেখেতৰ জন্ম হৈছিলে। আৰু তেখেতৰ 4 বছৰ বয়সতে দেউতাক প্ৰথমতে মিলিটাৰী আছিলে, পিছত এজন পোষ্টমাষ্টাৰ হয়, মিলিটাৰী চাকৰিয়ে পোষ্টমাষ্টাৰ হয়। আৰু 4 বছৰ বয়সতে দেউতাক ঢুকাই যায়। বিৰাট এটা ডাঙৰ ফেমিলি আছিলে। পিছত দেউতাকৰ চাকৰিটো ককায়েকে পালে। আৰু তেখেতে যদিও বৰ এটা ইকনমিকেলি বেকগ্ৰাউণ্ডৰ মানুহ নাছিলে, আৰু তেখেতৰ মাক আছিলে আচলতে ৰিয়েল ইষ্টেটৰ বিজনেছ কৰিছিলে। মানে নাইনিতালত যদি কোনোবা ইউৰোপীয়ান মানুহ যদি নাইনিতালত থাকিবলৈ যায়, তেতিয়াহ'লে তেখেতৰ মাকক সুধিলেই হ'ল, মাকে ঘৰ এটা যোগাৰ কৰি দিয়ে। ঠিক আছে, চব জন্ম সম্পৰ্কে আমি কথা শুনিলোঁ তেখেতৰ, তেখেতে কি কি কৰিছিলে সেই সময়ত চাওঁ। সেই সময়ত বাঘৰ, সেই সময়ত যোনটো উত্তৰাখণ্ডৰ নাইনিতাল এখন বিৰাট ধুনীয়া এটা বাঘৰ এটা বিৰাট ডাঙৰ এটা অঞ্চল আছিলে, তাত বহুত বাঘ আছিলে। আৰু তাতেই আমাৰ জিম কৰবেটৰ নামতে, তোমালোকক এটা কথা কৈ লওঁ, জিম কৰবেটৰ নামতে আমাৰ ভাৰতৰ প্ৰথমখন যিখন নেশ্যনেল পাৰ্ক, জিম কৰবেট নেশ্যনেল পাৰ্ক, কৰবেট নেশ্যনেল পাৰ্কখন 1947 গঢ়ি উঠা কৰা হৈছিলে। প্ৰথমতে জিম কৰবেটৰে তেখেতৰ উদ্যোগত গঢ়ি উঠিছিলে। আৰু 1957 এই কৰবেট নেশ্যনেল পাৰ্কখনত এটা ৰেষ্ট্ৰিক্টেড এৰিয়া ঘোষণা কৰি দিয়া হয়। কিহৰ কাৰণে? বাঘৰ কাৰণে। এতিয়া সকলোতকৈ বেছি বাঘ এই জিম কৰবেট নেশ্যনেল পাৰ্কতে পোৱা যায়। জিম কৰবেট নেশ্যনেল পাৰ্কতে পোৱা যায়। বিৰাট ধুনীয়া জেগা। কেতিয়াবা যদি তোমালোকে সুবিধা পোৱা, নিশ্চয় যাবা। টিল ডেট তেখেতে এটা যিটো 2014 যিটো চেঞ্চাছ আছিলে, টাইগাৰ চেঞ্চাছ আছিলে, সেই টাইগাৰ মানে বাঘৰ এটা চেঞ্চাছ হয় ন, যেনেকৈ আমাৰ পপুলেশ্যন চেঞ্চাছ হয় তেনেধৰণে বাঘৰো চেঞ্চাছ হয়। তেখেতে উত্তৰাখণ্ডত 340 বাঘ আছে। উত্তৰাখণ্ডত, গোটেই ষ্টেট অফ উত্তৰাখণ্ডত কিমান? 340 বাঘ আছে। আৰু 215 বাঘ কৰবেট নেশ্যনেল পাৰ্কতে পোৱা যায়। গতিকে কিমান এটা বাঘৰ কাৰণে এটা ৰিজাৰ্ভ এৰিয়া, হয়নে? তেখেতে জিম কৰবেটে যিটো ঘৰত বাস কৰিছিলে, সেই ঘৰটোক গাৰ্নি হাউচ বুলি কোৱা হয়। গাৰ্নি হাউচ, মই ফটো আনিছোঁ, ফটো দেখাম তোমালোকক। গাৰ্নি হাউচ তাতে বাস কৰিছিলে। বৰ্তমান সেই গাৰ্নি হাউচটো মিউজিয়াম কৰি দিয়া হৈছিলে। জিম কৰবেটে যিখিনি বন্দুক বা যিখিনি বাঘ মাৰিছিলে তাৰ চালবিলাক তেখেতে তাতে এতিয়াও সংৰক্ষণ কৰি থোৱা হয়। কিন্তু তেখেতে কিয় বুজি পালে, কেনেকৈ বুজি পালে? আচলতে কি হয়, সেইটো সময়ত মানুহ আৰু যি জন্তুৰ সংঘাতটো খুব বেছি বাঢ়ি গৈছিল। আৰু তেতিয়া খুব বহুত এটা বাঘ আছিলে যিটো লাষ্ট বাঘ তেখেতে মাৰিছিলে, সেই বাঘটোৱে 437 জন মানুহক হত্যা কৰিছিলে সেই বাঘটোৱে। পিছত যেতিয়া জিম কৰবেটে যিখন জেগাত বাস কৰিছিলে তাৰ ওচৰৰ পাজৰৰ মানুহখিনি খুব ভাল পাইছিলে, আৰু যেতিয়া তেখেতে চিকাৰী বৃত্তিটোৰ লগত জড়িত হৈ গৈছিলে, তেতিয়া বাকী মানুহখিনিয়ে তেখেতৰ ওচৰলৈ আহে, সহায় বিচাৰিবলৈ আহে। জিম কৰবেটে অকলে যায় বন্দুক এটা লৈ যায় পেলাই বাঘৰ চিকাৰ তেখেতে কৰিছিলে। কিন্তু লাহে লাহে তেখেতে অকল বাঘৰ চিকাৰেই কৰা নাছিলে, বাঘটো যেতিয়া তেওঁ মাৰে তেতিয়া বাঘৰ ডেড বডিটো লৈ আনে। আৰু এনেকৈ এদিন তেখেতে এটা বাঘৰ ডেড বডি লৈ অনাৰ পিছত তেখেতে অবজাৰ্ভ কৰিলে, দেখিলে যে আচলতে বাঘটোৰ গোটেই শৰীৰতে ঘাঁহ আছে, গোটেই দেহাটোত, গোটেই কি বুলি কয় বডিটোত কি আছে, ঘাঁহ আছে, সৰু মানুহে এটেম্প্ট কৰা, মানুহে বাঘক মাৰিবলৈ এটেম্প্ট কৰা কিছুমান দুখ পাইছিলে। আৰু তেতিয়া তেওঁ বুজি উঠিলে আচলতে বাঘৰ দুখ নহয়, মানুহৰ দুখ, যিয়ে বাঘক হত্যা কৰিব বিচাৰে। কাৰণ নিজৰ এই অবভিয়াছলি এইটো মানুহৰো দুখ বুলিনো আমি কেনেকৈ কৰিম, কাৰণ মানুহবিলাক জংঘলত কাটি জংঘলত সোমাই গ'ল নিজৰ ঘৰত। এতিয়া আমাৰ ঘৰতে যদি বাঘ এটা ওলায় আমি অবভিয়াছলি প্ৰথমতে পেনিক ফিল কৰোঁতেই তেতিয়া বাঘটোক আমি মাৰিবলৈ যাম। কিন্তু তেনেকুৱা নহয় আচলতে, যিবিলাক বাঘে আচলতে জন্তুবিলাক আচলতে খুব মানে কি লাজকুৰীয়া ধৰণৰ হয়। জন্তুৰ চৰিত্ৰটো যোনটো হয়, এনিমেলছবিলাকৰ যিবিলাক চৰিত্ৰ থাকে, যিবিলাক কেৰেক্টাৰ, খুব লাজকুৰীয়া ধৰণৰ হয়। চ' তেওঁলোকক যদি অপকাৰ কৰা নাযায়, কোৱা হয় তেওঁলোকক যদি অপকাৰ কৰা নাযায় তেওঁলোকেও অপকাৰ নকৰে, জন্তুবিলাকেও অপকাৰ নকৰে। ত' জিম কৰবেটে ষ্টাডি কৰিলে, তাৰপিছত তেখেতে এই বাঘৰ এখন দেৱাল বনাই দিছিলে যাতে এটা পাৰ্টত বাঘ থাকক, এটা পাৰ্টত মানুহখিনি থাকক, যাতে বাঘ মানুহৰ মাজত সোমাব নোৱাৰে, মানুহখিনি বাঘৰ ওচৰলৈ, বাঘৰ হেৰি এৰিয়াটোলৈ যাব নোৱাৰে। তেখেতে ষ্টাডি কৰি গম পালে যে কি বুলি কয়, আচলতে মানুহখিনিৰ কাৰণেহে বাঘখিনি আহিবলৈ লৈছে। তেখেতৰ গোটেই লাইফটোত প্ৰায় 1200টা বাঘ মাৰিছে। আৰু পিছত তেখেতে বাঘৰ
বাঘৰ সংৰক্ষণৰ কাৰণেই জিম কৰবেট যিখন নেশ্যনেল পাৰ্ক আছিলে তাৰ উদ্যোগটো লৈছিলে বাঘৰ হেৰিৰ কাৰণে। আৰু তেখেতৰ যিখিনি কাহিনী আছে তাত গোটেই কাহিনীখিনিত এটা বিৰাট ধুনীয়া এটা ইণ্টাৰেষ্টিং হয় বস্তুটো, ইমান ৰোমাঞ্চকৰ নহয়, ইমান মানে তোমাৰ মানে শুনিলে শুনি থাকিব মন যায়, পঢ়িলে পঢ়ি থাকিব মন যায়। ঠিক আছে, কৰবেট প্ৰভাইডছ এষ্টিমেটেড অফ হিউমেন কেজুৱেলিটিজ ইন হিজ বুক। তেখেতে কিমান কেজুৱেলিটি হৈছিলে সেই সময়ত মেনিটাৰে কুমাউন গাঁৱৰ যিখন কুমাউন গাঁও আছিলে সেই এখন যিখন গাঁও আছিলে সেইখনৰ নাম আছিলে কুমাউন গাঁও। কুমাউন গাঁৱত কিমান মানুহক মাৰিছিলে, 436 ডকুমেণ্টেড ডেথ আছিলে, যিটো প্ৰথমটো মেনিটাৰ টাইগাৰ তেখেতে মাৰিছিলে, যিটো প্ৰথমটো মেনিটাৰ টাইগাৰ, মেনিটাৰ মানে মানুহ খোৱা টাইগাৰ বাঘ যোনটো মাৰিছিলে, সেই বাঘটোৰ এগেইনষ্টত 436 মানুহ মৰা বুলি ডকুমেণ্টেড ডেথ আছিলে। সেই বাঘটোৱে 436 মানুহক খাইছিলে বুলি মানে মাৰিছিলে বুলি এটা ডকুমেণ্টেড এটা হেৰি আছিলে। ঠিক আছে, তেখেতে হিচাপ দি গৈছে তেখেতৰ কিতাপখিনি। গতিকে তোমালোকে জিম কৰবেটৰ বিষয়ে মই কিছু কথা আজি তোমালোকক ক'বলৈ, তেখেতৰ কিছুমান কিতাপৰ নাম মই তোমালোকক কৈ দিওঁ, কেইখনমান কিতাপ তেখেতৰ। এয়া দেখিছানে জিম কৰবেটৰ ফটো এখন আনিছোঁ, ফটোখন এয়া বাঘক মাৰি পেলাই তেখেতে ফটো উঠা, বাঘক মাৰি পেলাই ফটো উঠিছিলে। গাৰ্নি হাউচটো যিটো জিম কৰবেট এতিয়া মিউজিয়াম হ'ল, তোমালোকে যেতিয়া চাবলৈ যদি যোৱা নেনিতালত তেতিয়া উত্তৰাখণ্ডত যেতিয়া যোৱা গাৰ্নি হাউচটো নিশ্চয় চাবা। জিম কৰবেট টাইগাৰ ৰিজাৰ্ভ যোনটো টাইগাৰ ৰিজাৰ্ভ দিয়া হৈছিলে, জিম কৰবেট টাইগাৰ ৰিজাৰ্ভ, এয়া বাঘৰ ছবি জিম কৰবেট টাইগাৰ ৰিজাৰ্ভৰে। আৰু তেখেতৰ কিতাপ কেইখনমান জিম কৰবেট নেশ্যনেল পাৰ্ক, আমি জানো যে উই কেন এট্ৰিবিউট দ্য ফৰ্মেশ্যন অফ ইণ্ডিয়াছ ফাৰ্ষ্ট এভাৰ নেশ্যনেল চেংচুৰী, প্ৰথমটো নেশ্যনেল চেংচুৰী আছিলে আৰু জিম কৰবেটৰ নামতে এই তেখেতক সন্মান দি পেলাই এই জিম কৰবেট নেশ্যনেল চেংচুৰীটো, চৰি নেশ্যনেল চেংচুৰীটো বনোৱা হৈছিলে। ঠিক আছে, দ্য টেম্পল অফ টাইগাৰ তেখেতৰ এখন কিতাপ, এখন কিতাপৰ নাম দ্য টেম্পল অফ টাইগাৰ। আৰু তেখেতৰ এখন বিখ্যাত কিতাপ দ্য মেন ইটিং লিঅপাৰ্ড অফ ৰুদ্ৰপ্ৰয়াগ, আৰু তেখেতৰ মেন ইটাৰ্ছ অফ কুমাউনখন বহুত হাজাৰ হাজাৰ কপি, প্ৰায় 27 ভাষালৈ অনুবাদ হৈছে মেন ইটাৰ্ছ অফ কুমাউনখন। ঠিক আছে, অমনিভিয়াছ বুলি এখন আছে, দ্য অমনিভিয়াছ, এইখনো হৈছে জিম কৰবেটে লিখা, আৰু বহুত কিতাপ তেখেতে লিখি গৈছে, তোমালোকে সেইসমূহ পঢ়িবলৈ চেষ্টা কৰিবা। ইমান ধুনীয়া ৰোমাঞ্চকৰকৈ বাঘৰ গোটেই বাঘক ষ্টাডি কৰিছিলে, টাইগাৰক ষ্টাডি কৰি পিছত টাইগাৰ ৰিজাৰ্ভ বনাবলৈ তেখেতে প্ৰচেষ্টা হাতত লৈছিলে। স্বাধীনতাৰ পিছত তেখেতে ভাৰতবৰ্ষৰ পৰা গুচি যায় আৰু পিছত গৈ তেখেতে সেই জংঘলৰ মাজতে বাস কৰিবলৈ লয়। ঠিক আছে, এইখিনি আছিলে জিম কৰবেটৰ বিষয়ে কিছু কথা মই তোমালোকক আজি ক'লোঁ। তাৰপিছত আমি অকণমান অলিম্পিক নিউজলৈ যাওঁ। অলিম্পিক টকিঅ' তোমালোকে অলৰেডি গম পাইছা, মীৰাবাই চানুৱে চিলভাৰ মেডেল জিকিছে, 49 কেজি ওমেন্স কেটেগৰীত জিকিছে। এণ্ড she is the first Indian weightlifter to win a silver medal at the Olympics. প্ৰথম ভাৰতীয় ৱেইটলিফ্টাৰ যিয়ে চিলভাৰ মেডেল, ৰূপৰ পদক জিকিছে, চিলভাৰ মেডেল জিকিছে অলিম্পিকত। ইয়াৰ আগতে কৰণম মালেশ্বৰীয়ে 2002 চিডনী অলিম্পিকত ব্ৰঞ্জৰ মেডেল, অৰ্থাৎ তামৰ হেৰি জিকিছিলে। ঠিক আছে, ব্ৰঞ্জ মেডেল জিকিছিলে। গতিকে এইখিনিয়ে আছিল কথা আজি 25 তাৰিখৰ লগত জড়িত কিছু কথা মই তোমালোকক ক'বলৈ চেষ্টা কৰিলোঁ। আশা কৰিছোঁ ছেশ্যনটোৰ পৰা তোমালোকে কিছু কথা জানিব পাৰিছা, আৰু যদি আগৰ তোমালোককো পচন্দ আ ৰহা হে হম লোগ কা ছেশ্যন, দেন প্লিজ লাইক কমেণ্ট এণ্ড শ্বেয়াৰ, আৰু যিসকল নতুনকৈ আহিছা প্লিজ ছাবস্ক্ৰাইব আৱাৰ চেনেল, যাতে আমাৰ প্ৰতিটো ভিডিঅ' তোমালোকৰ ওচৰলৈ সোনকালে গৈ পায়গৈ। চ' চাইনিং অফ ফৰ টুডে', বাই বাই।